আজিৰ কবিতাৰ শিৰোনাম প্ৰেমত নেপেলাবি দেই। পাঠ পলাশ ৰঞ্জন নাথ। প্ৰেমত নেপেলাবি দেই, বসন্তৰ হেঙুলীয়া বেলিত কুলিৰ মিঠা মাতে বাৰুকৈ আমনি কৰিছে মোক। কোপাত কপৌ ফুল উঠত ৰঙা সানি ৰাং ঢালি ককিলাজনী হৈ প্ৰেমত নেপেলাবি দেই। ঢৌ খেলা চুলি উৰুৱাই সজল চাৱনীৰে মন জুৰুৱা মৌসুনা উঠৰ ছোৱালীজনী প্ৰেমত নেপেলাবি দেই। তোৰ এটা হাঁহিত ফুলি উঠে মোৰ বুকুৰ খৰিকা যায়। ৰঙা নীলা সাজযোৰে যেতিয়া বাট বোল বাটৰ দুবৰিজোপাও মৰহি যায়। ঐ ছোৱালী প্ৰেমত নেপেলাবি দেই। কৃষ্ণচূড়াৰ সুবাস বতৰি তোৰ লগত পাৰ্কত ঘূৰাৰ ইচ্ছা মোৰ কাহিনীও নাই। অৱশ্যে মজবুত লকাৰত জমা কৰি ৰখা কলিজাটো তই বিচাৰিলে ফিক্স কৰি দিব পাৰোঁ চিৰদিনৰ বাবে। উতলা ফাগুনৰ উন্মাদনাত পলাশৰ ৰঙা জুইকুৰাই বৰকৈ দহিছিল মই। তই আকৌ সজীৱ নকৰিবি দেই। দিচাঙৰ পাৰৰ শিঙা পেপাৰ মাতে তোক বাৰু আমনি কৰেনে? ঢোলত চেও নিদিলেও তথাপি এপাকি গাওঁ। মোৰো হ'লে মন যায় তোকে কাষত পাবলৈ, তই বাৰু বুজিছনে নাই? সময় হ'লে ৰিঙিয়াম লৈ ফালি আগুৱাম, তই বাৰু থাকিবিনে ৰৈ মোৰ মনৰ নাচনীজনী হৈ। ধন্যবাদ।